ভাবলো আর পরে রিসেপশন আছে না হয়, আজকে রিসেপশনটা দিয়ে দিব বলে ভাবিছে আর। মোবাইল দিবলে মনে আছিলে, তো নিদিলেও উপায় নাই হয়, ল'ৰা ছোৱালী পলুৱাই লৈ আহিছে আৰু, তাইতো ৰাখিব লাগিব এখন ঘৰত। এতিয়া আকৌ তাই এইখন ঘৰ ডাঙৰ বোৱাৰী হ'ল, তাই ঘূৰাই পঠিয়াব নোৱাৰো নহয়, আমাৰহে বদনামটো হ'ব। তাইক কৈছোঁ আজি ভালকৈ সাজি কাচি ওলাবলৈ, কিন্তু ইমান দেৰি কৈছে অথনি ওলাবলৈ ক'লো নহয় তাইক। অঁ বৈ বৈ আজি ওলাই হ'লনে নাই? অঁ বৈ হাতখন ওলাই নাহে অ' এইজনী, কমজনী নহয়, বি এ পাছটো কৰিব জানিলে কিন্তু চাকৰি বাকৰি হাতত ল'বলৈ নাজানিলে, ওলাই আহিছে কমজনী নহয় এজনী। কিনো কৈছে জানো, অথনিয়ে ওলাবলৈ ক'লো, ইমান দেৰি ৰুমতেই সোমাই আছে নহয়, আজি ওলাই হ'ব চাগে, ফেচু চাই ৰজা হ'ব। পাৰি কি হ'ল নমা ইমান তো চিঞৰ বাখৰ কৰি আছে, কি হ'ল কওকচোন? ভালকৈ ওলাবলৈ নাপালোঁ, মেকআপ কৰি আছিলোঁ, আপুনি আকৌ চিঞৰ বাখৰ কৰি আছে, কি হ'ল কি হ'ল কি কি হ'ল, তই মাতিব নাপায় নিয়া ইমান দেৰি ইমান নাপায়, আৰু কি হ'ল মেকআপ চেকআপ বৰ খুনি আছ, হ'ব ইমানকৈ মেকআপ কৰিব নালাগে, আপোনাৰ চাৰিজনী নহ'লেও হ'ব, তোক এনেই আছে নি বাবা মানুহে বাবলু ঘৈণীয়ে খাই বুলি, ইমানকৈ ফেচন মাৰি থাকিব নালাগে, অথনিতে ওলাবলৈ ক'লো ইমান দেৰিলৈকে তই ওলাই হোৱা নাই, সোনকালে ওলাব লাগে, মানুহে ৰৈ থাকিব নেকি তোক চাবলৈ? কেলৈ মেকআপ নকৰিম আকৌ, আজি মোৰ ৰিচেপশ্যনৰ দিনাখন মই কিবা বেয়াকৈ থাকিম নেকি, ধুনীয়াকৈ সাজিব কাচিব লাগিব, আপুনি তেনেকৈ ক'লেই নহ'ব নহয়, আপুনি দেখোন ঘৰত থাকোঁতে ইমান ষ্টাইলত থাকে, ভালে আকৌ মোৰ কথা শুনাবলৈ আহিছে, আৰু মই এনেও মেকআপ চেকআপ কৰিয়ে থাকোঁ, মই আনকো কৰি দিওঁ নিজেও কৰোঁ, মই কিবা ৰিচেপশ্যনৰ দিনাখন ইমান বেয়াকৈ থাকিবলৈ নাই নহয়, চবেই ইমান ধুনীয়া ধুনীয়াকৈ থাকিব, তোক ৰাখিবলৈ মোৰ মনেই নাছিলে, যেতিয়া বাবাকে লৈ আহে নহয় উঠাই মেলি ৰাখিব লাগিব, বিয়া হৈ অহালৈ বেলেগ কথা আছিল, তেনে ঘৰৰ পৰা কি বস্তু আনিলি হে, পলা গুচি আহিছে এনেকৈ তৰ্ক নাকি মোৰ আগত কৈ দিছোঁ, সোনকালে ওলাবলৈ কৈছোঁ সোনকালে ওলাব লাগে, মানুহ আহি ৰৈ থাকিব নাই নহয়, মানুহে কইনা চাবলৈহে আহিব, কইনাজনীয়ে যদি ৰুমৰ ভিতৰত সোমাই থাকক কি হ'ব আৰু। অঁ আৰু এটা কথা, আজি তোৰ মাহঁতে ইয়ালৈ আহিব হেনো, তোক ঘূৰাই যাম বুলি কৈছে, কালি বাবলুৱে তোৰ মালৈ ৰাতি ফোন কৰিছিলে নহয়, ইয়ালৈ আহিবলৈ কওঁতে ঠিক চাগে নিপাৰিলে হেনো বাবলু, তোক ঘূৰাই যাম বুলি কৈছে, মই কিন্তু বোৱাৰী ঘূৰাই দিয়াত নাই, আহিলি আহিলি আৰু ভুল কৰিবলৈ আছিলে কৰিলি, এতিয়া আৰু ঘূৰাই পঠিয়াব নোৱাৰো নহয়, মানুহে কি ক'ব আমাৰহে বদনাম হ'ব, ছোৱালী আনি আকৌ ঘূৰাই পঠিয়াইছে বুলি, তোক মই যাবলৈ নিদিওঁ, তাই কি ক'ম নাজানো বাৰু, আহিলে যেতিয়া ৰাখিবই লাগিব, তোৰ মায়ে তেনেকৈ কৈছে আকৌ, মই কিন্তু ভাল পোৱা নাই সেইবোৰ, মোৰ ল'ৰাই কিবা আকৌ ভুল কৰা নাই নহয়, তয়ে ভুল কৰিছ, পলাই মেলি গুচি আহিছে আৰু ঘৰত নজনা কণ নোপোৱাকৈ, যদি পাৰিব দেচোন সেইবুলি ইমান বেয়া বেয়া ক'ব নালাগে নহয়, এতিয়া বাবলুৱেহে কথা শুনিছে, মই মোক ঘূৰাই লৈ যাম বুলি কৈছে, নাই নাই মই নাযাওঁ, আহিলোঁ যেতিয়া আহিলোঁ আৰু, এতিয়া আৰু ঘূৰি যাবলৈ নাই নহয়, মোৰো বদনাম হ'ব, মই নিজৰ ইচ্ছামতে আহিছোঁ, মই ঘূৰি নাযাওঁ ইয়াতে থাকিম, হ'ব দিয়া আপুনি চিন্তা কৰিব নালাগে, মাহঁতে মোক লৈ যাম বুলি ক'লেও মই নাযাওঁ, তোৰ মায়ে যে মোক ওলাবই নেকি, অলপতে কেতকেটাই থাকে, আজি আমাৰ ৰিচেপশ্যন, অঁ ভাবিলোঁ ভালকৈ অলপ মেকআপ চেকআপ কৰি লওঁ, মেকআপ কৰি থাকোঁতে চিঞৰ বাখৰ কৰি আছে নহয়, ভালকৈ ওলাব নাপালোঁ, আৰু মায়ে এইবোৰ কি কৈছে, তুমি আৰু কালি আমাৰ মালৈ ফোন কৰিলা, তাৰপিছত আমাৰ মায়ে কৈছে হেনো মোক আজি ঘূৰাই লৈ যাবগৈ, আৰু তোমাক হেনো বেয়া বেয়াকৈ গালি পাৰিলে, সঁচাকৈ নেকি, মই কিন্তু ঘূৰি নাযাওঁ দেই, তুমি মোক ঘূৰাই পঠিয়াম বুলি ভাবিছা নেকি বাৰু, মই কিন্তু নাযাওঁ, মই আহিলোঁ আহিলোঁ আৰু, এতিয়া যাবলৈ নাই, তুমি মাক কৈ দিবা, মই তোমাক ওলোৱাই লৈ আহিলোঁ, এতিয়া আৰু ঘূৰাই পঠিয়াব নোৱাৰো নহয়, তুমি মোৰ ৱাইফ হয়, এতিয়া তোমাক চোৱাৰ দায়িত্ব মোৰ, আৰু অঁ মায়ে সঁচাকৈয়ে কৈছে, কালি মই তোমাৰ মালৈ ফোন কৰিলোঁ নহয়, বহুত বেয়া বেয়াকৈ গালি পাৰিছে, হ'ব দিয়া মই বেয়া পোৱা নাই বাৰু, আৰু মাহঁতক কৈছোঁ আজি আহিবলৈ, আজি আহিব চাগে, তুমি চিন্তা কৰিব নালাগে, তোমাক লৈ যাব নোৱাৰে কোনেও, মই আছোঁ নহয়, আৰু মই জানো মায়ে কেইদিনমান খং কৰি থাকিব, তাৰপিছত চব ঠিক হৈ যাব, অঁ শাহুমা আহিলে আপুনি, ভণ্টিহঁত নাই অহা নেকি, দেখা নাই যে, আমি আপোনাৰ কথাকেই ভাবি আছিলোঁ, এতিয়া কৰিছা দেখিছা নাই ইমানবোৰ মানুহ বহি আছে,
আমি বেশি অবাক নকৰিবাচোন, মানে শুনিলে কি ক'ব? কি কাতে থাকক, মা সেইবোৰ কান্দি বোলে নাই। তাৰ পলা অহা সময়ত আমাৰ কথা ভাবিছিলি, আমাক মানুহে কি ক'ব? কিমান লাজ পাইছে মানুহে আগত মুখলি আপোনাৰ হাঁচা কোনে ভবা নাছিলে তই যেনেকৈ পলা আহিবি। এতিয়া আকৌ মই ইয়ালৈ আহি চিঞৰ বাখৰ কৰিছোঁ কাৰণে তাৰ ভাল লাগিছে মানুহে শুনিব বুলি শুনিলে শুনক, তাতে ভুল কৰিছ, চিঞৰ বাখৰ কৰিব লাগিব। আমি এনেই তাতে পঢ়া শুনা ডাঙৰ দীঘল কৰিলোঁ, এইবোৰ কাম কৰিবলৈকে বাকী আছিলে হা। তাৰে যদি ইটোৱে সিটোক ভাল পাই আছিলে তেতিয়া কওঁ পাৰ কথাটো, মা বাপেৰ কথাটো ক'ব নোৱাৰ, মানে মানে কাকো নোকোৱা কাকো নজনাকৈ পাৰ মেলি গুচি আহিছ, মন দিয়ে বিয়া পাতিছ, কথা নাই বতৰা নাই। এইটো পেণ্ডেলটো বৰ ডাঙৰকৈ দিছে ন, ইমান ধুনীয়াকৈ সজাইছে মেলিছে, দেখিবলৈ বৰ ধুনীয়া লাগিছে। মোৰ লগত মেনকাও আহিছে নহয়, আই কৈছে বৰ ধুনীয়া লাগিছে, দূৰৰ পৰাই জিলিকি আছে নহয় পেণ্ডেলটো। পিছত আপুনি এটা ঘৰ কোনটো? আৰু পেণ্ডেলটো পিছলে পকা ঘৰ এটা দেখিছে যে, বহুত ডাঙৰ ঘৰটো, কাৰ হয়নো? অ' শাহুমা, অ' চৰি দেই খুৰী দিয়ক, পকা ঘৰটো আমাৰেই হয়, কেঁচা ঘৰটো খুৰীহঁতৰ হয়, আগতে আমাৰ ঘৰটো কেঁচাই আছিলে, তাৰপিছত দুবছৰমানহে হৈছে পকা কৰা, তেতিয়া ডাঙৰকৈ বনাই লোৱা হ'ল আৰু। নাই খুৰী দিয়ক, মই এতিয়ালৈকে একো কৰা নাই বাৰু, মানে জব চব এপ্লাই কৰি থৈছোঁ, পুলিচৰ চাকৰিও এপ্লাই কৰিছোঁ, যদি পুলিচৰ চাকৰিটো পাই যাওঁ ভালেই হ'ব আৰু, তেতিয়া ভালকৈ থাকিব পাৰিম, এতিয়ালৈকে বাৰু একো কৰা নাই, কিন্তু আপুনি চিন্তা নকৰিব, মই সোনকালে কিবা এটা কৰিম, মই ভাল চাকৰিয়ে হাতত ল'ম। কঁকাল বিষ বুলি কৈছে আৰু,
কারণে ময়ে গলো ঘরতে থাকক, আমিয়ে আহিলো। পরি যি নহক তোমালোক একেলগে দেখি বহুত ভাল লাগিছে দেই, ভালে দিয়ে এতিয়া সুখত ভালকৈ থাকিব আৰু। পিছে মায়ে কিবা কৈছে নাই? মায়ে চাগে খং কৰিছে ন তোমাক? একো নাই একো নাই, এতিয়া খং কৰিলোঁ, পিছত সকলো ঠিক হৈ যাব। তুমি আহিলে আৰু এতিয়া, ঘৰলৈতো ঘূৰি যাব নোৱাৰা নহয়। নাই নাই, এতিয়া সকলো ঠিকেই আছে, শাহুমাই এতিয়া মোক জোঁৱাই হিচাপে আদৰি ল'লেই আৰু। দীপিকা গগন, তোমালোককো লগ পাই যে মোৰ বহুত ভাল লাগিল দেই, ভালেই হ'ল তোমালোক ইয়ালৈ আহিলা, নহ'লে তাইৰো মনটো বেয়া লাগিলে হয়। হেল্ল' জিপি, হেল্ল' প্ৰিন্স, ভাল লাগিলে দেই তোমালোকক লগ পাই, আৰু থেংক ইউ তোমালোকে যিয়ালৈ আহিলা। পৰিয়ে কৈ আছিলে বাৰু তোমালোকৰ কথা, জিপি ঘৰত অলপ আগতে আহিছে। যোৱাচোন যোৱা বহিবাগৈ। ভাল লাগিছে, পৰি ভাল ঘৰ নেকি বেয়া হৈছা, সুখত থাকিব পাৰিবা। হ'ব দিয়া, আমি বহোগৈ, দীপিকাহঁতকো লগ কৰি লওঁ।